যে 8 লাখ টকার এনুয়াল ইনকামৰ তলত হলে দুখীয়া মানুহে EWS সার্টিফিকেট পাব পাৰে EWS সার্টিফিকেটৰ কাৰণে মেডিকেলত 10% সিট রিজার্ভ আছে ইঞ্জিনিয়ারিংত 10% সিট রিজার্ভ আছে সাকৰি 10% সিট রিজার্ভ আছে সো ইউথ কমিশনৰ ফ্ৰডি আমি এটা এফোর্ট কৰিম যে মেডিকেল ইঞ্জিনিয়ারিং টেস্ট বিলাক হ সুপার 60 টাইপ ইনস্টিটিউট হ কোচিং ক্যাম্প হ আইএসৰ বাবে কোচিং ক্যাম্প হ আমি চেষ্টা কৰিম লগত মই যে কলো যে আৰ্মিৰ ইন্টাৰভিউৰ কাৰণে লড়াক উলিয়াই আনা সিআরপিৰ কাৰণে লড়াক উলিয়াই আনা অকণমান হাই জব বিলাকৰ কাৰণে উলিয়াই আনা এই কামবিলাক আমি কৰিব খুজিছো এতিয়া আপোনালোকে চাব এমপ্লয়মেন্ট এক্সচেঞ্জত এতিয়া আমি যেটা নাম ৰেজিষ্টাৰ কৰিছো এবাৰ আমি কম্পিউটাৰ থ্ৰুদি কৰিছো ঘৰতে বহি নাম ৰেজিষ্টাৰ কৰিব পাৰে অফিচত যাব নোৱাৰে উইল গেট এ ডাটাবেস কোন এম এ পাছ কোন বি এ পাছ কোন পি ইউ পাছ কোন এম বি বি এছ কোন ইঞ্জিনিয়াৰ এই ডাটাবেছটোক এইবাৰ আমি লিংক কৰাব খুজিছো নকৰি ডট কমৰ দৰে ৱেব পৰ্টেলবিলাক যাতে যোন মই ৰেজিষ্টাৰ কৰিলে মোৰ মোবাইলত এছ এম এছ মাজে মাজে আহি থাকে যে অমুকত পোষ্ট খালী তমুকত পোষ্ট খালী এতিয়া চাকৰি ওলাইছে যোৱাকালি 26,000 হয়নে গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ এই 26,000 চাকৰিৰ ভিতৰত 2,600 ৰিজাৰ্ভ হৈ আছে ফৰ ই ডাব্লিউ এছ